নমস্কাৰ প্ৰিয় দৰ্শক, আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। প্ৰথমে এই ফুলজোপা চাই লওক, দেখিবলৈ খুবেই ধুনীয়া আৰু অতি মূল্যৱান এইজোপা ফুল। আপুনিও নিশ্চয় দেৱী দেৱতাৰ বাবে কৰা পূজা অৰ্চনাত এই ফুল প্ৰয়োগ কৰি পাইছে। এই ফুলৰ নাম হৈছে জবা ফুল। আজি আমি এই জবা ফুলৰ খুবেই চমৎকাৰী আৰু আয়ুৰ্বেদিক লাভৰ কথা আপোনাক ক'বলৈ আগবাঢ়িছোঁ। আজিৰ ভিডিঅ'টো অন্ততঃ নিজৰ উপকাৰৰ বাবে এবাৰ সম্পূৰ্ণকৈ চাব বুলি আশা ৰাখিলোঁ। এইজোপা ফুল যে আমাৰ বাবে ঈশ্বৰে দিয়া এক অমূল্য বৰদান, সেই কথা ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপুনি বুজিব পাৰিব। সাধাৰণতে আমাৰ ঘৰৰ আশে পাশে বিভিন্ন ধৰণৰ গছলতা গজি উঠা দেখা যায়, যিবোৰ গছলতা কিবা নহয় কিবা এটা বেমাৰত ঔষধ হিচাপে কামত আহে। কিন্তু আমাৰ ঘৰৰ কাষতে থকা সহজলভ্য এনেধৰণৰ বহু উদ্ভিদৰ কথা আমি নজনাৰ বাবেই সেই গছলতাৰ লাভ উঠাব আমি নোৱাৰোঁ। কিছুমান গছলতা বা উদ্ভিদক আমি কেৱল দেৱী দেৱতাৰ পূজাৰ সামগ্ৰী বুলিহে ভাবোঁ বা কেৱল পূজা অৰ্চনাতহে ব্যৱহাৰ কৰোঁ। তাৰ বাহিৰে এনে উদ্ভিদ আমাৰ স্বাস্থ্যৰ কাৰণে কিমান বেছি উপকাৰী সেই কথা নাজানি আমি বেমাৰ হ'লে চিকিৎসাৰ নামত বহু অযথা টকা খৰচ কৰি পেলাওঁ। এনে উদ্ভিদৰ আয়ুৰ্বেদিক লাভৰ কথা আমি যদি ভালদৰে জানো আৰু ইয়াৰ চমৎকাৰী লাভৰ কথা যদি আমি গম পাওঁ, তেন্তে আমাৰ জীৱনৰ বহু সমস্যা মুহূৰ্ততে আমি দূৰ কৰিব পাৰিম। শাৰীৰিক দিশৰ সমানে আৰ্থিক দিশতো আমি উন্নতি কৰিব পাৰিম। প্ৰিয় দৰ্শক, কথাখিনি ধ্যান দি শুনি যাওক। এই জবা ফুলৰ তিনিটা প্ৰজাতি আছে, যেনে ৰঙা জবা, বগা জবা আৰু গোলাপী জবা। এই তিনিওটা প্ৰজাতিৰ জবা ফুলৰ সাংঘাতিক মহত্ব আছে। বিশেষকৈ জবা হৈছে এবিধ মজলীয়া ওখ আৰু গোন্ধহীন ফুল। এই ফুলৰ মাজত দীঘল দীঘল শুঙৰ দৰে এনেকুৱা অংগ থাকে আৰু সেই শুঙৰ শীৰ্ষভাগত এনেধৰণৰ কিছুমান ৰেণু থাকে। আয়ুৰ্বেদ চিকিৎসাত এই জবা ফুলৰ বহুত মহত্ব আছে। ধাৰ্মিক কাৰ্যতো এই ফুলৰ মহত্ব অতুলনীয়। প্ৰিয় দৰ্শক, জবা ফুলৰ চমৎকাৰী লাভ তথা প্ৰয়োগৰ কথা জনাৰ পূৰ্বে আপোনালৈ এটাই অনুৰোধ। এই ফুলক আপোনাৰ অঞ্চলত কি নামেৰে জনা যায় আৰু আপুনি কোন অঞ্চলৰ পৰা আমাৰ ভিডিঅ'টো চাই আছে, সেই কথা অৱশ্যেই কমেণ্টত উল্লেখ কৰিব। প্ৰথমে আপোনাক এই জবা ফুলৰ ধাৰ্মিক মহত্বৰ কথা জনাব খুজিছোঁ। তাৰপিছত ইয়াৰ আয়ুৰ্বেদিক প্ৰয়োগৰ কথাও আপোনাক বিশদভাৱে আগবঢ়াম। মান্যতা অনুসৰি যি স্থানত জবা ফুল থাকে সেই স্থানত ইতিবাচক শক্তিৰ সঞ্চাৰ ঘটে। সেই স্থানত থকা নেতিবাচক বা অপশক্তিক এই জবা ফুলে বিনাশ কৰাৰ কাম কৰে। ঘৰত জবা ফুলৰ গছ থকাটো সেই ঘৰখনৰ বাবে খুবেই শুভ আৰু মংগলজনক বুলি কোৱা হয়। যিসকলৰ জন্মকুণ্ডলীত সূৰ্যদেৱৰ ভাল প্ৰভাৱ নাথাকে তেওঁলোকে নিজৰ ঘৰৰ কাষত এই জবা ফুল ৰোপণ কৰিব লাগে। সূৰ্যদেৱৰ প্ৰভাৱ নথকা ব্যক্তি ভয়াতুৰ হয়, মনৰ মাজত থকা সাহস নাইকিয়া হয় আৰু কোনো কামতে তেনে ব্যক্তিয়ে সফলতা অৰ্জন কৰিব নোৱাৰে। সূৰ্যদেৱৰ প্ৰভাৱ নথকা লোকসকলৰ জীৱনত মানহানি, ধনহানি তথা অংগক্ষৰণ সম্বন্ধীয় নানা বেমাৰে দেখা দিয়া আৰম্ভ কৰে। এনে কিছু লক্ষণ আপুনিও যদি দেখা পায় তেন্তে আপোনাৰ সূৰ্যদোষ লাগিছে বুলি ধৰি ল'ব পাৰে। গতিকে এনে পৰিস্থিতিত আপুনি নিজৰ ঘৰত এই জবা ফুল অৱশ্যেই ৰোপণ কৰিব আৰু ফুলজোপা সদায় প্ৰতিপালন কৰিব। তেতিয়া কম দিনতে সূৰ্যদেৱৰ দোষ নাইকিয়া হ'ব আৰু আপুনি সুস্থিৰ পৰিৱেশ ঘূৰাই পাব। আনহাতে যদি আপোনাৰ কুণ্ডলীত মঙ্গল গ্ৰহৰ দশা আছে, তেন্তে আপুনি যদি এই জবা ফুল ঘৰলৈ আনি ৰোপণ কৰে তেতিয়া মঙ্গল গ্ৰহৰ দশা আঁতৰি যাব। লগতে আপোনাৰ ওপৰত থকা নানা প্ৰকাৰৰ বেয়া প্ৰভাৱো নোহোৱা হৈ পৰিব। জবা ফুলৰ আৰু বহু চমৎকাৰী লাভৰ কথা কোৱাৰ পূৰ্বে আপোনালৈ আমাৰ এটাই অনুৰোধ, অনুগ্ৰহ কৰি ভিডিঅ'টো এটা লাইক কৰি বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এই কথাখিনি আধাতে এৰি আঁতৰি নাযাব, কাৰণ আধৰুৱা জ্ঞান ঘাতকৰ সমান। কোনো কথা কেতিয়াও অথলে নাযায়। আজি নহ'লেও এদিন এইবোৰ কথা আপোনাৰ কামত আহিবই, কাৰণ দিন সকলোৰে একে নাথাকে। হয়তো আজি আপোনাৰ ভাল দিন চলিব পাৰে, কিন্তু বেয়া দিন আহোঁতেও বেছি সময় নালাগে। গতিকে বেয়া দিনত এইবোৰ কথাই আপোনাক বহু বিপদৰ পৰা উদ্ধাৰ কৰিব। সেইবাবে কথাখিনি শেষ পৰ্যন্ত শুনি লোৱাটো আপোনাৰ বাবেই মংগল। আয়ুৰ্বেদত এই জবা ফুলৰ বহু মহত্ব আছে। পেটৰ বিষৰ ঔষধ হিচাপে জবা ফুলৰ গছক প্ৰয়োগ কৰা হয়। জবা ফুলৰ পাত ৰ'দত শুকুৱাই চাহৰ দৰে উতলাই খালে পেটৰ বিষ ভাল হয়। পেটত থকা পেলু মৰে বুলিও আয়ুৰ্বেদে কৈছে। কিডনীৰ বাবে এইজোপা ফুল মহৌষধ বুলি আয়ুৰ্বেদে কৈছে।
বিশেষকৈ কিডনীত হোৱা পাথৰ নাইকিয়া কৰাৰ বাবে জবা ফুলৰ গছ অতি উপকাৰী। কেৱল পাথৰেই নহয়, কিডনীৰ নানা সমস্যা দূৰ কৰাৰ ক্ষেত্ৰতো এই জবা ফুলে কাম কৰে। আপুনি যদি দীৰ্ঘদিনৰ পৰা কিডনীৰ পাথৰৰ সমস্যাত ভুগি আছে, তেন্তে ইয়াৰ পাত আৰু ফুলৰ পৰা প্ৰস্তুত কৰা এবিধ পাউডাৰ আছে। বজাৰত বা অনলাইনত আপুনি হিবিস্কাছ পাউডাৰ বুলি চাৰ্চ কৰিলেই পাই যাব, নাইবা নিজেও ঘৰতে এই পাত আৰু ফুলৰ পৰা পাউডাৰ আপুনি প্ৰস্তুত কৰি ল'ব পাৰে। আৰু সেই পাউডাৰৰ দুচামুচ কুহুমীয়া গৰম পানীত মিহলাই ল'ব, নাইবা দুগিলাচ পানীত এই পাউডাৰৰ দুচামুচ মিহলাই ল'ব। আৰু সেই পানী উতলি উতলি যেতিয়া এগিলাচৰ সমান হৈ পৰিব, তেতিয়া সেই পানীখিনি চেকনিৰে চেকি লৈ আপুনি সেৱন কৰিব। প্ৰতিপুৱা খালী পেটত একেৰাহে 15 দিন যদি এই পাউডাৰ মিশ্ৰিত পানী সেৱন কৰিব পাৰে, তেন্তে কিডনীৰ যিমানেই ডাঙৰ পাথৰ নহওক, সেইবোৰ ভাগি মূত্ৰনলীৰে বাহিৰলৈ ওলাই আহিব আৰু কিডনীৰ আন বহু সমস্যাও দূৰ হ'ব। আপুনি যদি কাৰোবাৰ এনে বেমাৰ হৈ থকা বুলি গম পায় বা জানে, তেন্তে তেওঁৰ কল্যাণৰ বাবে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ কৃপণালী নকৰিব। প্ৰিয় দৰ্শক, শৰীৰত হোৱা আইৰণৰ নাটনিও এই জবাফুলে দূৰ কৰে। আমাৰ মাজৰে বহুলোকে আইৰণৰ অভাৱ দূৰ কৰিবলৈ দৈনিক দৰৱ খাই থাকে, যিবোৰ দৰৱৰ কিবা নহয় কিবা এটা ছাইড এফেক্ট থাকে। কিন্তু আপুনি যদি এই ফুলৰ পাত বা ফুল ৰ'দত শুকুৱাই চাহৰ দৰে সিজাই খায়, তেন্তে শৰীৰত আইৰণৰ মাত্ৰা বৃদ্ধি হোৱা আৰম্ভ কৰিব। বিদেশী দৰৱ খোৱাতকৈ এই আয়ুৰ্বেদিক উপায়টো কৰি সুস্থ হোৱাৰ প্ৰয়াস কৰি চাওক। কেৱল আইৰণৰ অভাৱেই নহয়, এই জবা ফুলৰ পাত আৰু ফুল শুকুৱাই চাহৰ দৰে তৈয়াৰ কৰি সদায় চাহৰ দৰে সেৱন কৰিলে শৰীৰত থকা তেজৰ অভাৱো দূৰ হৈ পৰে বুলি আয়ুৰ্বেদে কৈছে। বাস্তুশাস্ত্ৰৰ মতে মানুহৰ শৰীৰত তেজৰ অভাৱ মঙ্গল গ্ৰহৰ বেয়া প্ৰভাৱৰ কাৰণেই হয়। মঙ্গল গ্ৰহৰ দশা থাকিলেও শৰীৰত তেজৰ পৰিমাণ কমি আহে, সেইবাবে নিজৰ ঘৰত এই জবা ফুল ৰোপণ কৰিলে মঙ্গল গ্ৰহৰ দশা আঁতৰি যায় বুলি বাস্তুশাস্ত্ৰই কৈছে। ইয়াৰ উপৰিও আয়ুৰ্বেদৰ মতে জবা ফুলে ওজন হ্ৰাস কৰাতো সহায় কৰে। এই জবা ফুলৰ পৰা চাহ বনাই খালে দীৰ্ঘ সময়লৈ ভোক নালাগে, আৰু দীৰ্ঘ সময়লৈ ভোক নালাগিলে বা একো নাখালে ওজন অৱশ্যেই কমিব। প্ৰিয় দৰ্শক, জবা ফুল মা লক্ষ্মী আৰু মা দুৰ্গাৰ আটাইতকৈ প্ৰিয় বুলি ধাৰ্মিক মান্যতা আছে। লগতে প্ৰভু শ্ৰী হনুমানৰো এই ফুল আটাইতকৈ প্ৰিয়। বিশেষকৈ নৱৰাত্ৰিৰ সময়ত এই জবা ফুলৰ বহু চমৎকাৰী প্ৰয়োগ দেখিবলৈ পোৱা যায়। মা দুৰ্গাক নৱৰাত্ৰিৰ সময়ত এই ফুল অৰ্পণ কৰিলে মনে বিচৰা ফলৰ প্ৰাপ্তি হয় বুলি কোৱা হৈছে। ইয়াৰ উপৰিও মা লক্ষ্মী আৰু ভগৱান হনুমানক এই ফুল অৰ্পণ কৰি পূজা কৰিলে মনৰ ইচ্ছা পূৰ্ণ হয় তথা আৰ্থিক সমস্যা দূৰ হয় বুলি বিশ্বাস কৰা হয়। মঙ্গল গ্ৰহৰ দোষ লাগিলে বিবাহৰ ক্ষেত্ৰত বাধা থাকে। ইয়াৰ বাহিৰেও মঙ্গল গ্ৰহৰ দশা লাগিলে দুৰ্ঘটনা আৰু ধনহানিৰো আশংকা থাকে। পাৰিবাৰিক অশান্তি, পত্নী বা স্বামীৰ অকাল বিয়োগ মঙ্গল গ্ৰহৰ দশা থাকিলে হয় বুলি কোৱা হয়। শৰীৰৰ নানা প্ৰকাৰৰ ৰোগ ব্যাধি মঙ্গল গ্ৰহৰ বেয়া প্ৰভাৱতেই হয় বুলি ধাৰ্মিক মান্যতা আছে। এই সকলো বিপদ বিঘিনিৰ পৰা বাচিবলৈ বা মঙ্গল গ্ৰহৰ দোষ আঁতৰাবলৈ হ'লে আপুনি যিকোনো উপায়েৰে আপোনাৰ ঘৰত এজোপা জবা ফুল অৱশ্যেই ৰোপণ কৰিবই লাগিব, আৰু প্ৰতিদিনে অন্ততঃ এপাহ জবা ফুল ছিঙি ভগৱান শ্ৰীৰামক স্মৰণ কৰি প্ৰভু হনুমানৰ চৰণত অৰ্পণ কৰক। এইদৰে 3 মাহ যদি সদায় এপাহকৈ ফুল ৰাম নাম লৈ হনুমানৰ চৰণত অৰ্পণ কৰে, তেন্তে আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ প্ৰতিজন সদস্যৰ ওপৰত থকা মঙ্গল গ্ৰহৰ দশা নাইকিয়া হ'ব। প্ৰভু হনুমান আপোনাৰ ওপৰত প্ৰসন্ন হ'ব। মঙ্গল গ্ৰহৰ দোষৰ কাৰণেই মানুহৰ জীৱনত দুখ দৰিদ্ৰতাৰ আগমন হয়, আৰ্থিক আৰু শাৰীৰিক দিশো বেয়া হৈ পৰে। বিশেষকৈ মঙ্গল গ্ৰহৰ দশা যাৰ থাকে, তেওঁলোকৰ বৈবাহিক জীৱনত নানা সমস্যাই দেখা দিয়ে। গতিকে শাৰীৰিক অসুস্থতা, পাৰিবাৰিক অশান্তি, বিবাহত বাধা, দুৰ্ঘটনা, অকাল মৃত্যু, ধনহানি, মানহানি আদিৰ পৰা যদি নিজকে বচাব বিচাৰে, তেন্তে শীঘ্ৰেই ঘৰত এজোপা জবা ফুল ৰোপণ কৰক আৰু প্ৰতিদিনে ভগৱান শ্ৰীৰামৰ নাম লৈ হনুমানৰ চৰণত এপাহ জবা ফুল অৰ্পণ কৰক। এটা কথা মনত ৰাখিব, কোনো স্ত্ৰীয়ে শ্ৰী হনুমানৰ মূৰ্তি বা ফটো স্পৰ্শ কৰাটো উচিত নহয়। স্ত্ৰীয়ে প্ৰভু শ্ৰী হনুমানক স্পৰ্শ কৰাটো বৰ্জিত বুলি কোৱা হৈছে, কিন্তু স্পৰ্শ নকৰাকৈ হনুমানৰ পূজা কৰিব পাৰে। ইয়াৰ উপৰিও যদি শনিগ্ৰহৰ দশা থাকে,
তেন্তে পাঁচপাহ জবা ফুল ভগবান শ্রীরামক ধ্যান করে প্রভু শ্রী হনুমানের চরণত অর্পণ করিলে সকল প্রকারের শনির দশাও নোহা হয় বলে মান্যতা আছে। এবার আপনার শুকুরবারের দিনা কিদরে জবা ফুল প্রয়োগ করিলে কি লাভ হয় সেই কথা কবলৈ লৈছো। প্রিয় দর্শক, আপনার যদি কোনো বিশেষ মনোকামনা আছে তেন্তে শুকুরবারের দিনা মা লক্ষ্মীক জবা ফুলের মালা অর্পিত করক। মনত রাখিব, মালাডালত যাতে একুশ পাহ জবা ফুল থাকে তাতকৈ বেছিও হব নোৱাৰিব আৰু কমো হব নালাগিব। একুশ পাহ জবা ফুলৰ এডাল মালা তৈয়াৰ কৰি সন্ধিয়াৰ সময়ত অৰ্থাৎ দিন ৰাতিৰ মধ্যমকালত, দিনো নহয় ৰাতিও নহয়, এনে সময়ত মা লক্ষ্মীৰ মূৰ্তি বা ফটোৰ সন্মুখত বহি ঘিউৰ এটা চাকি জ্বলাই লৈ নিজৰ মনোকামনা প্ৰকাশ কৰিব আৰু মা লক্ষ্মীক সেই মালাডাল অৰ্পণ কৰিব। তেতিয়া আপোনাৰ এই মনোকামনা মা লক্ষ্মীয়ে অৱশ্যেই পূৰণ কৰিব। এইদরে মাত্র তিনিটা শুকুরবারে দিন রাতির মধ্যমকালত করিলেই মা লক্ষ্মীয়ে মনের কামনা পূর্ণ করে বলে বিশ্বাস আছে। বহুলোকেই এই উপায় করে নিজের মনোকামনা পূর্ণ করবলৈ সক্ষমও হয়েছে। গতি আপনিও এবার বিশ্বাস রাখি এই উপায়টি করলে সুফল নিশ্চয় লাভ করব। যদি আপনি মা নবদুর্গার ভক্ত, মা দুর্গার পৰা যদি আপনি কিবা বরদান লাভ কৰিব বিচাৰে, যেনে ধন সম্পত্তি, সুখ সমৃদ্ধি, সুসন্তান প্রাপ্তি, স্বামীর আয়ুষ বৃদ্ধি, সরকারি চাকরি আদি যি পোৱাৰ ইচ্ছা থাকে, সেইখিনি পাবলৈ হলে শুক্লপক্ষর গুরুবার বা মঙ্গলবারের দিনটোৰ পৰা এই জবা ফুলের নডাল মালা বনাই একেৰাহে নদিন নিশা ন বজার পিছত মা দুর্গাক পূজা কৰি সেই মালা মা দুর্গাক অর্পণ কৰক। যদি সঠিকভাবে এই উপায় একেরাহে নদিন করিব পারে তেন্তে মা দুর্গার কৃপাত আপনার মনোকামনা নিশ্চিতভাবে পূরণ হবই। ধর্মীয় শাস্ত্র অনুসরি মা দুর্গাক এপাহ জবা ফুল অর্পণ করিলে সহস্র গোদানের পুণ্য লাভ করিব পারি। এহেজার গোমাতা দান করিলে যি পুণ্য প্রাপ্তি হয় মাত্র এপাহ জবা ফুল মা দুর্গার চরণত অর্পণ করিলেই সিমান পুণ্য অর্জন করিব পারি। বহু জাকজমকিয়া বা আড়ম্বরপূর্ণভাবে বিশাল পূজা, যজ্ঞ আদি করিলেও মা দুর্গা সিমান প্রসন্ন নহয় যিমান প্রসন্ন হয় মাত্র এপাহ জবা ফুল অর্পণ করিলে। গতি বিশেষ মনোকামনা পূর্তির হেতু আপনি শুক্লপক্ষর গুরুবার বা সোমবারের দিনটির পর নদিন নিশা ন বজার পিছত মা দুর্গাক নডাল জবা ফুলের মালা অর্পণ করে নিজের ইচ্ছা বা মনোকামনা পূর্ণ করব পারে। যদি কোনো ব্যক্তি দীর্ঘদিন ধরে বেমারত পড়ি আছে তেন্তে এটা পাত্রত গাখির লৈ সেই রুগীয়াজনের শরীরের চারিওদিকে সাতবার গাখিরর পাত্রটো ঘুরাই সেই গাখিরখিনি জবা ফুলজোপাত ঢালি দিব লাগে। একেরাহে এইদরে সাতদিন করিলে সেই রোগ শীঘ্রই নিরাময় হওয়ার সম্ভাবনা থাকে। ইয়ার উপরেও আমি পূর্বতে ভিডিওটুত যিসমূহ ধার্মিক তথা আয়ুর্বেদিক উপায়ের কথা কলো সেইখিনিও অবশ্যই আপনি করে চাব, আপনি যথেষ্ট সুফল লাভ করিব বলে আমার বিশ্বাস আছে। আশা করো আজির ভিডিওটি আপনার অনাগত সময়ত কিঞ্চিত হলেও উপকৃত করিব। যদি সচাই ভিডিওটি চাই আপনার ভাল লাগিল তেন্তে কমেন্টত জয় মা লক্ষ্মী বলে লিখি ভিডিওটি যিমান পারে সিমান শেয়ার করে দিয়ক। আন এটা নতুন তথা জ্ঞানবর্ধক ভিডিওর সহ পুনর লগ পার প্রতিশ্রুতি আজিলৈ বিদায় লৈছো। ধন্যবাদ।